হেল্ল' বিৱাত, ভোগালী বিহু, ভোগালী বিহু খালো আৰু এতিয়া খাই এই মহাপুৰুষজনৰ লগত ঘূৰি আমি ফুৰি আছোঁ। এতিয়া ভোগালী ফুৰি ফুৰি এইজন হৈছে অচিন্ত বৰা, মোৰ অত্যন্ত মোৰ শ্ৰদ্ধাৰ দায়দেউ ভূৱন বৰাৰ পৰপুত্ৰ। গতিকে এইজন মহাপুৰুষ, এতিয়া নহ'লে আমাৰ স্থানীয় বিধায়ক এই অতুল বৰাৰ কাম কাজ নচলে বোলে, হয় নেকি? হ'ব নহয় ন? এতিয়ালৈকে আমাৰ মাননীয় কেবিনেট মন্ত্ৰী অতুল বৰাই কিমান ফলক লিখিলে? আধাগিলা উন্মোচন আৰু আধাগিলা এতিয়া একে ৰাতি ভিতৰত কেইখন লিখে? দুখন লিখ দুখন উপযুক্ত মাননি দিয়ে নিদিয়ে দিয়ে আহিছে পুৰা জলপান খাই ল'লোঁ, খাই লৈ পেলাই বিহু খালোঁ, খাই আকৌ বিহু খাবলৈ গৈ আছোঁ। এতিয়া ক'ত খাইছোঁ, ক'ত ক'ত খামগৈ এইটো নকওঁ, কাৰণ পৰীক্ষা পাতো ভাল নহ'বতো। ক'ত খালোঁ এইটো ল'ব কথা নাই দেখুৱা, এতিয়া ছবিয়ে কিছা কথা নকয় না, গতিকে এতিয়া ছবিটো নাই। এতিয়া গৈ আছোঁ ভোগালী আগেজো গৈ ক'ত পাওঁ নাজানো দেই। ভোগালী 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 গাবিন ভোগালী যাম এতিয়া এনেই। দেউতাটো মহান শিল্পী আছিলে, এতিয়া সেই মহান দেউতাৰ শিল্পীভাগ লৈ পেলাই নতুন সৃষ্টিয়ে জীৱিকাৰ লেখনিৰ লগত আগত লৈ পেলাই, গতিকে ভৱিষ্যতৰ দিনত জীৱিকাৰ লেখনিয়ে জীৱনবিলাক পঢ়াই তুলিব পাৰিবনে? বহু সুধি আছে হয় ভাত খোৱা ব্যৱসায় ভাত খোৱাই মই আজি চৰে ভাত খোৱা কিবা এটা নকৰিলে নহয় কাৰণে কোনে একদম ইলেকশ্যনৰ টাইমত একদম মানে বোলে ৱালবিলাকবিলাক কোনে লিখিলে বোলে এই অচিন্তই লিখিলে এইবোৰ লিখোঁ এম এল এ উঠাবিলাকো লিখোঁ নাই এইবোৰ গোটেই টাউনখন লেতেৰা কৰিম নহয় মই গোটেই টাউনখন মহে লেতেৰা কৰোঁ বোলে কাৰণে ইলেকশ্যনৰ সময়ত লাইটৰ পোষ্ট লিখি এই লেতেৰা কৰিবলৈ লিখি পষ্টাৰটো লিখাটো লিখাই আৰু হেৰি কি কয় লাইটৰ পোষ্টবোৰ যিমান আছে যে আমাৰ বুকাহাত আৰু আজি জনসংখ্যা দেখিব এই ভোগালী আগে আৰু লেতেৰা কৰাৰ কথা কৈছিলোঁ এতিয়াও লেতেৰা কৰিব লাগে এইবোৰ ইলেকশ্যন আহিলে এইবোৰ মই লেতেৰা কৰোঁ বেলেগ নাই নহয় এইবোৰ যিমান পচাইছে চব একেবাৰে কিমান ভোগালী ব্যস্ত কাম নাই, গতিকে আমি সোমাই গৈছোঁ আৰু মানুহো নাই ক'ত গৈ আছোঁ পৌরসভা কার্যালয় আৰু
এটা বিকশিত ভারত সংকল্প যাত্রা অহা ষোল এক জুলাইত ভারতবর্ষত বসবাস করা প্রতিজন ব্যক্তিয়ে সুস্বাস্থ্য আর প্রতিটি পরিয়ালের পকী ঘর প্রতি ঘরের ঘর খোয়া পানির ব্যবস্থা আর প্রতিজন ব্যক্তিয়ে আত্মনির্ভরশীল হবপরাক ভারত সরকারে বহুতো অভিলাষী আঁচনি গ্রহণ করেছে। এই আঁচনি সমূহ সফল রূপায়ণ হলেহে দেশ এখনের বিকশিত হব। এই উদ্দেশ্য আগতে রাখি সরকারে বিকশিত ভারত সংকল্প যাত্রা